আপুনিও সন্তানক খুৱাই নেকি এই এনাৰ্জি ড্ৰিংক? দেশজুৰি বনবিটাক লৈ হৰপ চৰ্চা আছে নেকি? বনবিটাত মাৰাত্মক কৰ্কট ৰোগৰ উপাদান? তদন্ত আৰম্ভ হ'ব বনবিটাক লৈ। এসপ্তাহৰ ভিতৰত তদন্তৰ নিৰ্দেশ দিলে ৰাষ্ট্ৰীয় শিশু সুৰক্ষা আয়োগে। বহু অভিভাৱকে নিজৰ সন্তানৰ মন বিকাশৰ বাবে এই এনাৰ্জি ড্ৰিংক খুৱাই আহিছে। শীঘ্ৰেই এই এনাৰ্জি ড্ৰিংকৰ বিজ্ঞাপনো বন্ধ কৰাৰ নিৰ্দেশ দিয়া হৈছে। সন্তানৰ বিকাশৰ নাম লৈ সাধাৰণতে একাংশ প্ৰতিষ্ঠানে প্ৰডাক্ট বিক্ৰী কৰি কেৱল নিজৰ মুনাফাৰ কথাহে চিন্তা কৰিছে নেকি? এই এনাৰ্জি ড্ৰিংকত মাৰাত্মক কৰ্কট ৰোগৰ উপাদান আছে বুলি দাবী কৰে এজন ছ'চিয়েল মিডিয়া ইনফ্লুৱেঞ্চাৰে। তাৰ পিছতেই সতৰ্ক হৈ পৰে অভিভাৱকসকল। বিষয়টোক লৈ দেশজুৰি হৰপ চৰ্চা হোৱাত ছ'চিয়েল মিডিয়া ইনফ্লুৱেঞ্চাৰে ভিডিঅ'টো ছ'চিয়েল মিডিয়াৰ পৰা ডিলিট কৰে। কিন্তু এতিয়া সমস্ত বিষয়টোক লৈ কৰা হ'ব তদন্ত। প্ৰকৃততে আছে নেকি বনবিটাত কৰ্কট ৰোগৰ উপাদান ওলাই পৰিব তদন্তৰ প্ৰতিবেদনত। আজিকালি বহু পৰিয়ালে ৰেডিমেড খাদ্য ক্ৰয় কৰি নিজৰ সময় ৰাহি কৰাৰ চিন্তা কৰে। তেনে পৰিস্থিতিত আমি আমাৰ সন্তানক কি খুৱাইছোঁ সেয়া মন কৰিবলৈও আমাৰ হাতত হয়তো সময় নোপোৱা হৈছে, যাৰ ফলত আমি ভাল ভাল খাদ্য এৰি এনে প্ৰডাক্ট খুৱাই নিজেই নিজৰ বিপদ মাতি অনাত দেখা গৈছে। নিউজ ডেস্ক, টাইম 8।